নমস্কাৰ সকলোলৈকে, ষ্টাডি একে চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ভাল খবৰটো হ'ল যে ইতিমধ্যে অসম সৰ্বশিক্ষা অভিযান মিছনৰ পৰা ৰিজাল্ট ঘোষণা কৰা হৈছে। আসাম টেট 2020 অথবা ছেকেণ্ডাৰী টেট 2020 আৰু অলপ আগতে ডিক্লেয়াৰ কৰিছে ৰিজাল্টসমূহ। মই ইয়াতে ডাইৰেক্ট লিংক দিছোঁ আপোনালোকক ডেছক্ৰিপশ্যনত, তাত গৈ পেলাই আপোনালোকে ক্লিক কৰিলে দেখা পাব আৰু কিমান পাৰ্চেণ্ট পাছ কৰিছিল, কিমানে পৰীক্ষা দিছিলে মই আপোনালোকক জনাইছোঁ। ৰিজাল্ট আপোনালোকে চাব পাৰিব এনেকৈ ssa.assam.gov.in, এইটো হয় লিংক, মই ডেছক্ৰিপশ্যনত দিম, তাত চাব। অকণমান ৱেবছাইটৰ নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে প্ৰব্লেম হ'ব পাৰে আপোনালোকৰ, কিন্তু চেষ্টা কৰি থাকক, বাৰে বাৰে ৰিফ্ৰেছ কৰক, ক্লিক কৰক, আহি যাব ৰিজাল্ট আপোনালোকৰ। ৰিজাল্ট পাছ কৰা সংখ্যাটো দিছে এ ট'টেল অফ 31.6%, ভাল পাৰ্চেণ্টেজে পাছ কৰিছে। Candidates were declared successful in the secondary teachers eligibility test conducted by the TET empowered committee for secondary education Assam. Results which was declared in Wednesday afternoon. গতিকে 31.6% পাছ কৰিছে। ইতিমধ্যে বহুত কেণ্ডিডেটে জনাইছে তেওঁলোকে পাছ কৰা বুলি। সকলোলৈকে মোৰ শুভকামনা আৰু আন্তৰিক অভিনন্দন থাকিল আৰু আশা কৰোঁ যিসকলে এতিয়ালৈকে ৰিজাল্ট পোৱা নাই আপোনালোকে ক্লিক কৰি থাকক, ssa.assam.gov.in গৈ পেলাই ৰিফ্ৰেছ কৰি থাকক, আহি যাব অতি সোনকালে ৰিজাল্ট। আৰু কিমানে দিছিলে পৰীক্ষা মই জনাইছোঁ, কিমানে পৰীক্ষা দিছিলে ইয়াত লিখিছে 35,814 কেণ্ডিডেটছ এপিয়াৰ্ড ইন দ্য এক্সামিনেশ্যন, আউট অফ হুইচ 11,322 ৱেৰ ফাউণ্ড এলিজিবল। তো এইখিনিয়ে ৰিজাল্ট আপোনালোকৰ, আশা কৰোঁ আপোনালোকে অতি সোনকালে ৰিজাল্ট পাব। কমেণ্টত জনাব ৰিজাল্ট ভাল হৈছেনে নাই। ঠিক আছে, মই এইখিনি জনাব আছিলে। যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰে ছাবস্ক্রাইব কৰি ল'ব আৰু ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কিবা অসুবিধা হ'লে মোক প্লিজ জনাব কমেণ্টত, মই আপোনালোকক জনামগৈ। গতিকে ভাল পাৰ্চেণ্টেজ এটা পাছ কৰিছে 11,322 ৱেৰ ফাউণ্ড এলিজিবল, গুড, অ'কে, থেংক ইউ।